এখন সাহিত্যৰ কৰ্মশালা। বাক্সাৰ টোকানকাটাত শ্ৰীমন্ত শংকৰদেৱ সংঘই আয়োজন কৰিছে এদিনীয়া সাহিত্যৰ কৰ্মশালা। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাক্সা জিলা সমিতিয়ে আয়োজন কৰা এই কৰ্মশালাত অংশ লয় শতাধিক প্ৰশিক্ষাৰ্থীয়ে। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাক্সা জিলা শাখাৰ সম্পাদক হিতেশ বিশ্বই উদ্বোধন কৰা এই কৰ্মশালাত প্ৰশিক্ষাৰ্থীসকলক বক্তৃতা, তৰ্ক, কবিতা আদি বিষয়ৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সাহিত্য শাখাৰ প্ৰাক্তন সভাপতি মৃণাল কুমাৰ বৰুৱা আৰু লুইট একাডেমি জুনিয়ৰ কলেজৰ প্ৰবক্তা পীযুষ শৰ্মাই। এই কৰ্মশালাত বাক্সা জিলা শাখাৰ অন্তৰ্গত প্ৰতিখন প্ৰাথমিক শাখাৰ পৰা শিশু, যুৱক, যুৱতী, আই মাতৃয়ে অংশগ্ৰহণ কৰিছে। শ্ৰীমন্ত শংকৰদেৱ সংঘ বাক্সা জিলা সাহিত্য শাখা সমিতিৰ সৌজন্যত শংকৰ সূৰ্য প্ৰাথমিক শাখাৰ আতিথ্যত আজি এই টোকানকাটাত সাহিত্য কৰ্মশালা এটা অনুষ্ঠিত হৈছে। আৰু এই সাহিত্য কৰ্মশালাত কবিতা আবৃত্তি, বক্তৃতা, তৰ্ক প্ৰতিযোগিতাৰ সন্দৰ্ভত ইয়াত প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। আৰু এই প্ৰশিক্ষণ গ্ৰহণ কৰিবৰ কাৰণে জিলা শাখাৰ বিভিন্ন প্ৰান্তৰৰ পৰা প্ৰাথমিক শাখাৰ পৰীক্ষাৰ্থীসকল আহি উপস্থিত হৈছে। আৰু প্ৰশিক্ষণ প্ৰদান কৰিবৰ কাৰণে আমি আমন্ত্ৰণ কৰিছিলোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সাহিত্য শাখা সমিতিৰ প্ৰাক্তন সভাপতি তথা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ডক্টৰ ভূপেন হাজৰিকা, পৰিৱেশ কলা অধ্যয়ন কেন্দ্ৰৰ সহকাৰী অধ্যাপক মাননীয় শ্ৰী মৃণাল কুমাৰ বৰুৱা বাপজনা, আৰু বাপজনাই আহি ইতিমধ্যে ইয়াত প্ৰশিক্ষণ প্ৰদান কৰি আছে। আৰু এগৰাকী আবৃত্তিৰ কাৰণে প্ৰশিক্ষক হিচাপে আমি আমন্ত্ৰণ কৰিছিলোঁ লুইট একাডেমি জুনিয়ৰ কলেজৰ প্ৰবক্তা তথা বিশিষ্ট আবৃত্তিকাৰ অনন্য শ্ৰীযুত পীযুষ শৰ্মা ডাঙৰীয়া, তেখেতো আহি ইয়াত কবিতা আবৃত্তিৰ সম্পৰ্কে প্ৰশিক্ষণ প্ৰদান কৰিব। আমাৰ এই কৰ্মশালা ভাগি এতিয়ালৈকে চলি আছে, গতিকে আমি আশাপ্ৰদভাৱে বিভিন্ন ধৰণৰ প্ৰাথমিকৰ পৰা বিভিন্ন প্ৰতিযোগী পাইছোঁ, শিশু পাইছোঁ, যুৱক পাইছোঁ, আই মাতৃক পাইছোঁ, প্ৰায় শতাধিক প্ৰতিযোগী বা আমাৰ ইচ্ছুক পৰীক্ষাৰ্থীয়ে ইয়াত অংশগ্ৰহণ কৰি এই অনুষ্ঠান ভাগি সুন্দৰভাৱে সাফল্যমণ্ডিত কৰি তোলাত মানে আগভাগ লৈছে। মূলতঃ আমাৰ বক্তৃতাৰ সন্দৰ্ভত বেছি গুৰুত্ব দিয়া হৈছে, কাৰণ আমাৰ কথাত কটা যায় কথাত বতা পায় বুলি কোৱা হৈছে যে কথা ক'ব জনাটো এটা কলা। বক্তৃতা কৰ্মশালাত কেনেদৰে আমি বিষয়বস্তু এটাক আমি উপস্থাপন কৰিব লাগে, যিটো বিষয়ত আমি বক্তৃতা দিব লাগে সেই বিষয়টোক যাতে এৰাই চলি পেলাই বিভিন্ন ধৰণে আমি কিছুমান কথাত মানে আগবাঢ়ি নাযাওঁ, গতিকে মূল বিষয়বস্তুটোক লৈ পেলাই বক্তৃতা এটা কেনেকৈ দিব লাগে সেই সন্দৰ্ভত বিশেষকৈ বক্তৃতা কৰ্ম বক্তৃতা প্ৰতিযোগিতাৰ ক্ষেত্ৰত বা বক্তৃতা কলাৰ ক্ষেত্ৰত মানে প্ৰশিক্ষণটো সুন্দৰভাৱে দিয়া হৈছে। তাৰোপৰি তৰ্ক প্ৰতিযোগিতাটো থাকিবই আৰু আবৃত্তি থাকিব কবিতা আবৃত্তি।